কৃষ্ণ প্ৰভু মোৰ ফালে দয়া কৰি চোৱা, কমলা ৰঙৰ ছোৱালী এজনী লাগে মোক, চাই দিবা দেই। ঐ নেলু, ঐ নেলু, আহ আকৌ সোনকালে, ছোৱালী চাওঁগে যদি সোনকালে, দেৰি কৰিব নোৱাৰো। অঁ গৈছো গৈছো, মেনকা আইতা অহা কথা আছিলে নহয়, গৈছো গৈছো ৰব। ঐ আহিছো আহিছো, ওলাই আহ ওলাই আহ। তই বলক তেন্তে গাড়ীত উঠক। চব খাব দি, আমাৰ ঘৰত মানে আজি তামোল নাই, আপোনালোকে খবৰ দিন আহিলে যে। তুমিয়ে নেকি পাত্ৰী গৰাকী? অঁ ময়ে। তইনো ইমানকে কেলে লাজ কৰিছ হেৰো? আৰু হেৰি নহয়, তইনো ইমান দীঘলকে উৰণিখন কেলে লৈছ? আমি কিবা তোক চাবলৈহে আহিছো, গুচা উৰণিখন গুচা দে, চাই লওঁ। লাজ লাগিছে বাই? লাজ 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 ভণ্টি নকৰিবা, আমালৈ লাজ। বিয়া আকৌ মুখখন উলিয়াই চাই লওঁ, কমলা ৰঙৰ হয়নে নহয়জনী। হ'ব আৰু দেই, মই চাহ বনাওঁগৈ আপোনালোকলে। ও আইতা, এইজনী দেখোন কমলা ৰঙৰ নহয়, মোক নেলাগে, মই যাওঁগৈ। হেবাঙেলো, এই পৃথিৱীত কমলা ৰঙৰ ছোৱালী নাই, ই কুলা নহলে বগা পাবি, কমলা ৰঙৰ ক'ত বিচাৰি বিচাৰি পাবিগে তই? এই পৃথিৱীত আমি ক'তো এই কমলা ৰঙৰ ছোৱালী দেখা নাই, এইজনীয়ে ভাল হ'ব, শকত আৱত বগা চগা, এইজনীকে লগ বুজিছ নে, হয়নে বৰলি? অঁ হয় হয়, তই ঠিক কথাই কৈছ, মুঠতে এবাৰ নেলু বিয়া খাটাং। মোক এজনী নেলাগে, এজনী আহিলে মোৰ বৰ ভয় লাগিছে, মোৰ চিন্তা হৈছে। তোৰ আকৌ কিহৰ ভয় আৰু চিন্তা হৈছে, কিহৰ ভয় আকৌ তোৰহে? অ আইতা, গিৰিয়েক ঘৈণীয়েকনো কাৰ কাজিয়া নহয়, হয় নহয়? অঁ হয় তোন, চবৰে হয়। অ আইতা, আমাৰো যদি বিয়াৰ পিছত কাজিয়া হয়, তাই দেখোন মোক হেঁচা মাৰি ধৰি মাৰিয়ে পেলাব। ও আইতা, তেতিয়া মই কি কৰিম? তেতিয়া দেখোন মতা মানুহটো মোৰ পৰাস্ত হৈ গ'লে কি হ'ব? আইতা, মানুহে মোক হাঁহিব, মই এক বিয়া নেপাতো দেই। আইতা, মই যাওঁগে, মই যাওঁ। ছোৱালী টোৱালী চাবলৈ যাওঁগে, অ বদনামহে হ'ব, বল বল বল। চাবি আকৌ দেই নেলু, কৈ দিছো কিন্তু মই কথা আকৌ, এই ঘৰে লাষ্ট আকৌ দেই, এই ঘৰতে পচন্দ কৰিলে কৰিবি, নকৰিলে নাই, নহ'ব আকৌ নকৰিলে মানে, পিছত আকৌ বাপেৰক এজনীকে বিয়া পাতি দিম, হেৰি পিছত ভাই ভনী এসোপামান জন্ম দিব, তই থাকিবি সিহঁতক নিচুকাই নিচুকাই, আমাক বেয়া পাই লাভ নাই, এই ঘৰতে পচন্দ কৰিবি বল। আইঅ, এইটো কিনো কৰি যায়, বল আকৌ, এইটো ভুকুৱাম এতিয়া বল। ওৱাইতা, ইয়াত যিজনীকে ছোৱালী দেখুৱাই সেইজনীকে পচন্দ কৰিম দেই, মোক কমলা ৰঙৰ নহ'লেও হ'ব এজনী। অঁ সেইটোহে ভাল কথা আকৌ, আহা মাত খাই দিওঁ। অ' গৃহত, অ' গৃহত আছেনে? ছোৱালী চাবলৈ আহিছে হয়, ছোৱালী এতিয়া স্কুলৰ পৰা শুই আছ নহয়? হ'ব হ'ব, তাইক জগাব নালাগে, মই শুই থাকোঁতেই চাই আহিমগৈ, পচন্দ হ'লে জগালেও হ'ব। ইমান ভাল, আহা আহা চোৱাহি, আহ ভিতৰতে চোৱাহি। মই যোৱাই বুলিলেই সপংগে যেন পাইছো, হওক আৰু হেৰো। ওৱা এটা, পচন্দ হৈ গ'ল, এইজনীকে লাগে মোক। বল দে
তেন্তে ঘরে যাই কম কেটা বাপেরক হে পহিলা পাঘতে তামোল পান পেলাব লাগে নাই নাই দেতাক নকব দেতা অন্যায় কই মু কইনা লুলু বুলু আছে মু কইনা আজি লৈ যাও ঐ হে বাং হেই পুহত বিয়া নেপাতে নহয় এটো মতা মা হয় আৰু এনেকে নিয়ম নীতি নকৰাকে হেই বিয়া পাতে নেকি নিয়ম নো কি আৰু মানুহে পাতে আৰু মানুহে ভাঙে মই ছোৱালী নিম বুলি ছোৱালী নিমে লৈ যাওক ৰজাৰ ভাল দেখে যাক ভেটিও নালাগে তাক লৈ যাওক তাক শুই আছে মই জগা আনোগে ৰব ধনী মানুহ লোৱা তেনেকুৱা নিদিনো কালাই দিম উঠ যেনেকে আছ তেনেকে আজিকালি ভাল লাগে পাবলৈ বৰ দাম ইমান ধুনীয়া আমাৰ নেলুটো চাচোন আৰু আহা লৈ ইমান কান্দিছে নিনুয়ে নেকি মই আনন্দতহে কান্দিছিলো নে ইমান কান্দিছে ধৰ ধৰ দাঙিয়ে লৈ যাওঁ